নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে অত্যন্ত এটা ভাল খবৰ, বিগ আপডেট এটা আহিছে আপোনালোকৰ বাবে। যিসকল টেট উত্তীৰ্ণ প্ৰাৰ্থী অনিযুক্ত হৈ আছে, অৰ্থাৎ তেওঁলোকে ছেকেণ্ড ফেজৰ বাবে ৱেইট কৰি আছিল, সঁচাকৈয়ে আপোনালোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব। অৱশ্যে খবৰটো দিয়াত কিছু মোৰ পলম হ'ল বিশেষ ব্যস্ততাৰ বাবে। আপোনালোকক মই জনাব বিচাৰিছোঁ যে আপোনালোকে ইমান দিনে অপেক্ষা কৰি আছিলে যে ছেকেণ্ড ফেজৰ বাবে বহুখিনি যুঁজিব লগাও হৈছে। আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক লগ কৰি মেমৰেণ্ডাম দিয়াৰ পৰা আদি কৰি বিভিন্ন ক্ষেত্ৰত আপোনালোকে যুঁজ দি আহিছে, আৰু আপোনালোকৰ এই যুঁজখনৰ অন্তিম পৰ্যায় এতিয়া আহিছে। আপোনালোকে ইমান দিন অপেক্ষা কৰি থকা এই ভাল খবৰটো অৱশেষত যোৱাকালি ওলাইছে। ছেকেণ্ড ফেজৰ বাবে আপোনালোকৰ এডভাৰ্টাইজমেণ্ট ইতিমধ্যে প্ৰকাশ পাইছে বন্ধুসকল, আৰু এই এডভাৰ্টাইজমেণ্টখনৰ সবিশেষ কথাখিনি আপোনালোকক মই জনাব বিচাৰিছোঁ। নিশ্চয় দেখিছে যে 28 তাৰিখ, অৰ্থাৎ যোৱাকালি দিনটোত এই এডভাৰ্টাইজমেণ্টখন প্ৰকাশ পাবলৈ সক্ষম হৈছিল। ইয়াৰ মূল কথাখিনি হৈছে যে সকলো ডিষ্ট্ৰিক্ট ৱাইজ বা মিডিয়াম ৱাইজ, কেটাগৰি ৱাইজ সকলোখিনি কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াতে এটা কথা আছে, ৰিমেইনিং ভেকেঞ্চি অফ এডভাৰ্টাইজমেণ্ট ডেট 11/9/2020, অৰ্থাৎ 2020 চনৰ ছেপ্টেম্বৰৰ 11 তাৰিখে যিটো এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছিল, সেই এডভাৰ্টাইজমেণ্টৰ ৰিমেইনিং পোষ্ট হিচাপেহে এই ভেকেঞ্চি পোষ্টখিনি এডভাৰ্টাইজমেণ্ট হিচাপে প্ৰকাশ পাইছে। আপোনালোকৰ 2021 চনৰ 5 ফেব্ৰুৱাৰীত যিটো এপইণ্টমেণ্ট হৈছিল বন্ধুসকল, ইয়াতে এইখিনিতে জনাই থওঁ, সেই এডভাৰ্টাইজমেণ্টটোত ময়ো এপ্লাই কৰি 5খন লিষ্টলৈকে নাম আহিবলৈ সক্ষম হৈছিল মোৰ। কিন্তু বিশেষ কাৰণত মই সেই 5খন লিষ্টৰ পৰা নামটো অৱশেষত আউট হৈছিল। আৰু সেইখন এডভাৰ্টাইজমেণ্টৰে কথা কোৱা হৈছে, সেই এডভাৰ্টাইজমেণ্টখনত যিখিনি ৰিমেইনিং পোষ্ট থাকি গৈছিল সেই পোষ্টখিনিৰ এগেঞ্চিতে এই এডভাৰ্টাইজমেণ্টখন প্ৰকাশ পাইছে। আৰু ইয়াতে আপোনালোকক মই সবিশেষ কথাখিনি এইটোৱে জনাব বিচাৰিছোঁ যে সকলোখিনি যিখিনি এই ৰেগুলাৰ পোষ্টত ডিষ্ট্ৰিক্ট ৱাইজ, মিডিয়াম ৱাইজ বা কেটাগৰি ৱাইজ এই যিখিনি ৰৈ গৈছিল সেই ব্ৰেকআপ হোৱা সেই ৰিমেইনিং ভেকেঞ্চিখিনিৰ এগেঞ্চিতে এপইণ্টমেণ্ট, ৰেগুলাৰ পোষ্টৰ এপইণ্টমেণ্ট দিয়া হ'ব। আৰু এইখিনি পোষ্টখিনি ক'ত কেনেদৰে ওলাইছে আপোনালোকক মই যদি ক'ব বিচাৰোঁ, ইয়াত দেখিছে আপোনালোকে আসামিজ মিডিয়াম স্কুল, আসামিজ টিচাৰ্চ, এইটো LP-ৰ হয়। LP-ৰ আপোনালোকে চাই ল'ব পাৰে, মই আপোনালোকক এডভাৰ্টাইজমেণ্টটো লিংকত দি দিম, তাত গৈ ডাইৰেক্ট এডভাৰ্টাইজমেণ্টখন আপোনালোকে চাব পাৰিব। ইয়াতে LP পোষ্টৰ ভিতৰত আপোনালোকৰ আটাইতকৈ বেছি পোষ্ট যোৰহাট ডিষ্ট্ৰিক্টত আছে 158টা, আৰু বাকী বেছি পোষ্ট তেনেকৈ নাই, বৰপেটা 55টা, বঙাইগাঁও 18টা, দৰং 13টা, এনেকৈ আপোনালোকে চাই ল'ব, কৈ থাকিলে ভিডিঅ'টো দীঘল হৈ যাব। টোটেল LP-ৰ পোষ্ট আপোনালোকৰ ওলাইছে 932টা। বেংগলী মিডিয়ামৰ চাম, বেংগলী মিডিয়ামৰ LP-ৰ পোষ্ট, বেংগলী বুলি কওঁতে কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ এইকেইখন ডিষ্ট্ৰিক্টেই হয়, আৰু এই 3খন ডিষ্ট্ৰিক্ট মিলি বেংগলী মিডিয়ামত মাত্ৰ 318টা পোষ্ট ওলাইছে LP ছেকশ্যনত। আৰু UP ছেকশ্যনত যদি চাবলৈ যাওঁ, আসামিজ মিডিয়াম এছিষ্টেণ্ট টিচাৰ্চ হিচাপে আসামিজ মিডিয়াম স্কুলত UP ছেকশ্যনত টোটেল পোষ্ট 348টা ওলাইছে, আৰু তাৰ ভিতৰত বৰপেটাত 26টা, বঙাইগাঁৱত 28টা এনেকৈ আছে। আৰু আটাইতকৈ বেছি পোষ্ট আপোনাৰ 39টা পোষ্ট আছে কামৰূপ ৰুৰেলত, আৰু টোটেল 348টা UP ছেকশ্যনত, আৰু তাৰোপৰি বেংগলী মিডিয়ামত UP ছেকশ্যনত পোষ্ট আছে 281টা, অৰ্থাৎ এই গোটেইখিনি পোষ্ট মিলি ইয়াতে দেখুওৱা হৈছে। আৰু আসামিজ মিডিয়াম হিন্দী টিচাৰৰ পোষ্টটো ইয়াত ওলাইছে, হিন্দী টিচাৰৰ পোষ্ট কিমানখিনি ওলাইছে আপোনালোকক মই জনাব বিচাৰিছোঁ। হিন্দী টিচাৰ UP ছেকশ্যনৰ 752টা, অত্যন্ত বেছি পোষ্ট আছে, হিন্দী ছেকশ্যনৰ খালী পোষ্টৰ সংখ্যা বেছি আছে, গতিকে লখিমপুৰত 103টা পোষ্ট আটাইতকৈ বেছি পোষ্ট আছে লখিমপুৰত, আৰু 752টা পোষ্ট UP ছেকশ্যনৰ হিন্দী পোষ্ট আছে, আৰু বেংগলী মিডিয়ামত আপোনাৰ হিন্দী টিচাৰৰ UP ছেকশ্যনৰ পোষ্ট আছে 403টা। গতিকে বন্ধুসকল, আপোনালোকে গোটেই লিষ্টখন চাই ল'ব ক'ত কিমান পোষ্ট আছে। এতিয়া মই মূল কথাখিনি ক'ব বিচাৰিছোঁ, ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব আপোনালোকে, আৰু লিংকটো কেতিয়া খুলিব, কেতিয়া বন্ধ হ'ব। আপোনালোকে 1 নম্বৰ পইণ্টটো দিছে, দেখিছে যে ইয়াতে আপোনাৰ 3খন ডিষ্ট্ৰিক্টত এপ্লাই কৰিব পাৰিব বুলি জনাইছে, 3খন ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ দিব পাৰিব আপোনালোকে। আৰু নম্বৰ পইণ্টটোত আপোনালোকক কোৱা হৈছে যে কেণ্ডিডেটসকলে তেওঁৰ
মিডিয়াম অনুসৰি পোষ্টসমূহ এপ্লাই কৰিব পাৰিব। আৰু 3 নম্বৰটোত ইয়াতে দিয়া আছে যে ৱেবছাইটটো আপোনালোকৰ 1 তাৰিখ অৰ্থাৎ নৱেম্বৰৰ 1 তাৰিখে 10টা বজাৰ পৰা খুলি দিয়া হ'ব। আপোনালোকে এপ্লাই কৰিব পাৰিব নৱেম্বৰৰ 1 তাৰিখৰ পৰা, 1 তাৰিখৰ 10টা বজাৰ পিছত লিংকটো খুলি দিয়া হ'ব। আৰু শেষ তাৰিখ হৈছে 7 তাৰিখ, অৰ্থাৎ বেছি দিন আপোনালোকক সময় দিয়া হোৱা নাই। 1 তাৰিখৰ পৰা 7 তাৰিখৰ ভিতৰত আপোনালোকক এপ্লাই কৰিবলৈ কোৱা হৈছে। 7 তাৰিখৰ দিনাখন 5টা বজাত আপোনালোকৰ লিংকটো বন্ধ কৰি দিয়া হ'ব বুলি ইয়াত স্পষ্টভাৱে উল্লেখ আছে। আৰু বাকী 4 নম্বৰ পইণ্টটো দিয়া হৈছে যে গোটেইখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আগৰ এপ্লাইবিলাকত যেনেকুৱা আছিলে ঠিক তেনেকুৱাই হ'ব, ইয়াত বিশেষ সাল সলনি তেনেকৈ কৰা নাই বুলি জনাইছে। গতিকে বন্ধুসকল, আপোনালোকে পলম নকৰিব, 1 তাৰিখে খুলি দিয়াৰ পিছতে আপোনালোকে এপ্লাইৰ বাবে সাজু হওক আৰু এনেকৈ এপ্লাই প্ৰচেছবিলাক কৰক। আশা কৰোঁ আপোনালোকে এইবাৰ বহুতেই হয়তো চাকৰিটো পাবলৈ সক্ষম হ'ব।